ঘৰত বনোৱা খাদ্যৰে কেনেকৈ শকত হ'ব পাৰি, হাউ কেন গেইন ৱেইট নেচাৰেলি। হেল্ল' বন্ধুসকল, আজি আমি এই ভিডিঅ'ৰ জৰিয়তে ঘৰত বনোৱা খাদ্য খাই আপোনালোকে কেনেকৈ শকত হ'ব পাৰিব তাৰ বিষয়ে আলোচনা কৰিম। বন্ধুসকল, ইয়াৰ আগতে মই কেনেকৈ ক্ষীণাব পাৰি তাৰ ওপৰত এটা মই ভিডিঅ' দিছিলোঁ। বহুতে সেই ভিডিঅ'টোত মোক মেছেজ কৰিছে, তেওঁলোকে জানিব বিচাৰিছে যে আমি কেনেকৈ শকত হ'ব পাৰিম। এনেকুৱা বহুত মানুহ আছে যিয়ে সদায় বহুত ধুনীয়া ধুনীয়া খাদ্য খায় তথাপিও তেওঁলোকে শকত হ'ব নোৱাৰে। বন্ধুসকল, শকত হ'বলৈ আপোনালোকে কেইটামান কথা জানিব লাগিব। যদি আপোনালোকে সেই কথাকেইটা জানিব পাৰে তেনেহ'লে আপোনাক শকত হোৱাত কোনেও বাধা দিব নোৱাৰে। সো বন্ধুসকল, আহক আমি কম্পিউটাৰ স্ক্ৰীণলৈ গৈ ঘৰতে বনোৱা খাদ্য খাই কেনেকৈ আমি শকত হ'ব পাৰিম তাৰ বিষয়ে আলোচনা কৰোঁ। সো ফ্ৰেণ্ডছ, আমি নৰ্মেলি ঘৰত বনোৱা খাদ্যৰে যদি আমি শকত হ'ব বিচাৰোঁ তেনেহ'লে আপোনালোকে কেইটামান কথা মনত ৰাখিব লাগিব। আৰু এই কথাখিনিতে কিন্তু বহুত ইম্পৰ্টেণ্ট। বহুতেই এনেকুৱা কয় যে তেওঁলোকে ঘৰত খুব ধুনীয়া ধুনীয়া খাদ্য খায় কিন্তু তেওঁৰ গাতেই নালাগে। কি কাৰণত নালাগে? সেই ক্ষেত্ৰত বন্ধুসকল, আমি জানিব লগা কথা এইটোৱেই যে কাৰোবাৰ যদি ক্ৰনিক এনিমিয়া আছে, অৰ্থাৎ ৰক্তহীনতাৰ সমস্যা আছে, তেজৰ পৰিমাণ গাত কম আছে, তেতিয়াও কিন্তু মানুহজনে ভাল খাদ্য খালেও তেওঁ শকত হ'ব নোৱাৰে। আৰু ইয়াৰ উপৰিও তেওঁৰ যদি কৃমি বা পেলুৰ সমস্যা আছে তথাপিও তেওঁ কিন্তু শকত হ'ব নোৱাৰে, কাৰণ আমি খাদ্য খালে বাকী পেটত যোৱাৰ পিছত কৃমি বা পেলুৱে সেইখিনি খাই পেলাব। আৰু লগতে কাৰোবাৰ যদি ইনডাইজেশ্যনৰ সমস্যা আছে, বদ হজমৰ সমস্যা আছে, তেতিয়াহ'লে কি হ'ব, খাদ্য আমি খাওঁ আমাৰ হজম ঠিকমতে নহয়, কি হ'ব, সেইখিনি পায়খানাৰে ওলাই গুচি যাব। গতিকে খাদ্য খালেও ঠিকেই কিন্তু হজম নহয়, পায়খানাৰে সি ওলাই যাব, গতিকে আমাৰ খাদ্য গাত কেনেকৈ লাগিব। সেয়েহে আমি প্ৰথম অৱস্থাত এটা ব্লাড টেষ্ট কৰিব লাগে, আমাৰ তেজৰ পৰিমাণ, ৰক্তহীনতাৰ সমস্যা আছে নেকি, থাইৰয়ডৰ সমস্যা বা ডায়েবেটিছৰ সমস্যা আছে নেকি সেইটো চাব লাগে। আৰু লগতে আমি ষ্টুল এক্সামিনেশ্যন কৰিব লাগে, পায়খানাটো পৰীক্ষা কৰিব লাগে, কৃমিৰ সমস্যা আছেনে নে ডাইজেশ্যনৰ প্ৰব্লেম আছেনে এইটো চাবৰ কাৰণে পায়খানাটো আমি পৰীক্ষা কৰি চাব লাগে। এইখিনি যদি ঠিকেই থাকে তেনেহ'লে আমি ৰাতিপুৱাৰ পৰা কি কৰিব লাগিব, ৰাতিপুৱা উঠিয়ে আপুনি 2 গিলাচ পানী খাব লাগিব। বন্ধুসকল মনত ৰাখিব, যদি আপুনি শকত হ'ব খোজে তেনেহ'লে গোটেই দিনটোত গোটেই কমেও 2.5 লিটাৰ পানী, 2.5 লিটাৰ ৱাটাৰ আপুনি খাব লাগিব, কাৰণ এই পানীয়ে আপোনাক শকত হোৱাত 80% সহায় কৰিব। এই কথাটো আপোনালোকে মনত ৰাখিব লাগিব। প্ৰথম হ'ল বন্ধুসকল, আমি যি খাদ্য খাওঁ সেইটো প্ৰটিন আৰু কাৰ্বহাইড্ৰেট যাতে বেছি থাকে আৰু ফেটৰ পৰিমাণ যাতে কম থাকে, এনেকুৱা ধৰণৰ খাদ্য খাব লাগিব। আৰু লগতে আমি খাদ্যৰ পৰিমাণ আমি লাহে লাহে বঢ়াব লাগিব। আমি তৎক্ষণাত যদি খাদ্য বঢ়াই দিওঁ তেতিয়াহ'লে আমাৰ এচিডিটিৰ সমস্যা হ'ব বা ইনডাইজেশ্যনৰ সমস্যা হ'ব। গতিকে আমি লাহে লাহে, আজি যিমান খাইছোঁ কালি অকণমান বঢ়াই দিম, এনেকৈ লাহে লাহে আমি খাদ্যৰ পৰিমাণ অলপ বঢ়াব লাগিব। চ' বন্ধুসকল, বহুতৰ ক্ষেত্ৰত এইটো প্ৰশ্ন আহে যে তেওঁলোকৰ ভোকটো কম খেলায়, ভোক তেওঁলোকৰ নহয়। আপোনালোকে ভোক বঢ়াবৰ কাৰণে মই ইয়াতে 2টা ঔষধৰ নাম দিছোঁ, যিকোনো আপোনালোকে এটা ইউজ কৰিব, লিভ আৰ বা জেৰি ফুড, আপোনালোকে ইয়াৰ যিকোনো এটা ইউজ কৰিব। বন্ধুসকল মই যি 2টা নাম দিছোঁ ইয়াৰহে যিকোনো এটা ইউজ কৰি, বেলেগ ইউজ কৰিলে কিন্তু আপোনালোকক কাম নিদিব। আপোনালোকে ইয়াৰ যিকোনো এটাৰ আপোনালোকে পুৱা 1 চামুচ আৰু ৰাতি 1 চামুচ, দিনত 2বাৰকৈ খাদ্য খোৱাৰ আগত আপোনালোকে খাব। এইখিনি খালে আপোনালোকৰ ভোকটো খুব বাঢ়ি যাব আৰু আপোনালোকে খুব সহজে শকত হ'ব পাৰিব। এই ঔষধকেইটা কিন্তু খুব ধুনীয়া কাম দিব আপোনালোক। বন্ধুসকল ইয়াতে যিকেইটা ঔষধ দিছোঁ, যিবিলাক খুব ভাল কোম্পানী আৰু ভাল ৰিজাল্ট আছে, সেই ঔষধবিলাকৰ নামহে আপোনালোকক মই কৈছোঁ। সেয়েহে আপোনালোকে এই ঔষধবিলাকহে খোৱাৰ কাৰণে চেষ্টা কৰিব। চ' বন্ধুসকল, প্ৰথম কথা হ'ল যে ৰাতিপুৱা উঠি আপুনি 2 গিলাচ পানী খাব লাগিব, তাৰপিছত আপোনালোকে 2টা বইল কণী আপোনালোকে খাব লাগিব, আৰু লগতে 1 গিলাচ গাখীৰ আৰু 1টা কল আপোনালোকে খাব লাগিব ৰাতিপুৱা। আৰু ইয়াৰ লগতে আপুনি যিকোনো এবিধ ফল খাব লাগিব, যিকোনো এবিধ ফল, সেই ছিজনটোত আপোনালোকৰ যিটো এভেইলেবল ফল, 1টা ফল খাব আৰু 1 বাটি দৈ খাব ৰাতিপুৱা উঠি, এইখিনি খাব লাগিব। বন্ধুসকল মনত ৰাখিব, এইখিনি আপোনালোকে অলপ গোটাওঁতে কষ্ট হ'ব পাৰে কিন্তু যিবিলাক ছাপ্লিমেণ্ট আছে সেই ছাপ্লিমেণ্টবিলাক খালে আপুনি শকত হ'ব ঠিকেই, কিন্তু আপোনালোকে কিন্তু সেই ছাপ্লিমেণ্টৰ পৰা বহুত ক্ষতি হ'ব, আপোনালোকৰ ছাইড এফেক্ট হ'ব, দেহৰ ওপৰত বেয়া প্ৰভাৱ পৰিব। সেয়ে আপোনালোকে এই যিখিনি খাদ্যৰ কথা কওঁ আপোনালোকে মনত ৰাখিব। দৰকাৰ হ'লে এই খাদ্য তালিকাবোৰ মই মোৰ ইনষ্টাগ্ৰামত মই আপলোড কৰি দিম। আপোনালোকে মোৰ এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত ইনষ্টাগ্ৰামৰ লিংক আছে, তাত যায় আপোনালোকে চাব, প্ৰতিখন লিষ্ট মই আপোনালোকক দিম। প্ৰথম হ'ল ৰাতিপুৱা উঠিয়ে 2 গিলাচ পানী হ'ব, 2টা কণী, বইল কণী খাব লাগিব, 1 গিলাচ গাখীৰ, 1 বাটি দৈ আৰু 1বিধ ফল। আৰু তাৰপিছত দুপৰীয়া লাঞ্চ খোৱাৰ আগে আগে 2 ঘণ্টা আগত আপুনি 1 গিলাচ গাখীৰ খাব লাগিব আৰু 4টা খেজুৰ খাব লাগিব। যদি খেজুৰ খাব আপুনি বেয়া পায় তেনেহ'লে গৰমৰ দিনত আপুনি 1টা আম ল'ব বা ঠাণ্ডাৰ দিনত আপুনি 1টা কল ল'ব। আপুনি লাঞ্চৰ 2 ঘণ্টা আগত এইটো কৰিব লাগিব। ইয়াৰ পিছত আহিল লাঞ্চ, দুপৰীয়াৰ আহাৰ। বন্ধুসকল এই দুপৰীয়াৰ আহাৰত আপুনি মিক্স দাইল এবিধ খাওক, 4-5বিধ দাইল মিক্স কৰি এবিধ দাইল বনাওক, আৰু লগতে এখন আলুৰ চব্জি খাওক। যিবিলাক নন ভেজ খোৱা মানুহ, অৰ্থাৎ যিবিলাকে মাছ মাংস খায়, তেওঁলোকে 2 পিচ ডাঙৰ চিকেন বা ফিচ বা মাটন আপোনালোকে খাব পাৰে। আৰু লগতে আপোনালোকে সেউজীয়া শাক পাচলিৰ এখন চব্জি ল'ব আৰু লগতে চালাড খাওক আপোনালোকে। আৰু লগতে গোটেই কমেও আপোনালোকে 4খন ৰুটি বা ভাত,
যিয়ে ভাত ভাল পায় ভাত খাওক আৰু যিয়ে ভাত নাখায় তেওঁলোকে চাৰিখন ৰুটি খাব লাগিব গধূলি আপোনালোকে একাপ চাহৰ লগত যিকোনো ড্ৰাই ফ্ৰুইটছ আপোনালোকে খাওক আপোনালোকে বাদাম কাজু কিচমিচ যিকোনো খাব পাৰে ড্ৰাই ফ্ৰুইট এবিধ খালে হ'ল একাপ চাহৰ লগত আৰু গধূলি পাঁচৰ পৰা ছয় বজাৰ ভিতৰত বা সাত বজাৰ ভিতৰত আপোনালোকে এক ঘণ্টা সময় এক্সাৰচাইজ কৰিব লাগিব খুব বেগাই দৌৰা বা আপোনালোকে কোনোবা ঠাইত ঘূৰিবলৈ যোৱা যেনেকৈ নহওক আপোনালোকে দৌৰিব পাৰে বা বেগাই খোজকাঢ়িব পাৰে যেনেকৈ নহওক এক ঘণ্টা আপোনালোকে এক্সাৰচাইজ কৰিব লাগিব এই এক্সাৰচাইজ কৰি আপোনালোকৰ ডাইজেশ্যন ভাল হ'ব আৰু লগতে আপোনালোকৰ শৰীৰৰ কাৰণে কিন্তু বহুত ভাল হ'ব বন্ধুসকল এইবাৰ আহিল ৰাতিৰ আহাৰ বন্ধুসকল এই ৰাতিৰ আহাৰেই হ'ল আমাৰ এই শকত নোহোৱাৰ টাৰ্ণিং পইণ্ট বহুতে এই ৰাতিৰ আহাৰতে ভুল কৰে যাৰ কাৰণে তেওঁলোকে শকত হ'ব নোৱাৰে বন্ধুসকল মনত ৰাখিব আপোনালোকে এই ৰাতিৰ আহাৰ ৰাতি টোপনি মৰাৰ আগত অৰ্থাৎ বিচনাত যোৱাৰ তিনি ঘণ্টা আগত খাব লাগে বহুতেই এইটো ভুল কৰে খায়েই বিচনাত যায় বা খুব দেৰিকৈ খায় যাৰ কাৰণে তেওঁলোকে শকত হ'ব নোৱাৰে গধূলি আপোনালোকে আঠ বজাৰ পৰা ন বজাৰ ভিতৰত খাদ্য খাই ৰেডি হ'ব লাগে আৰু গোটেই সময় তিনি ঘণ্টাৰ পিছত আপোনালোকে টোপনি মাৰিবলৈ যাব অৰ্থাৎ যদি আপোনালোকে দহ বজাত টোপনি মাৰে তেনেহ'লে কিন্তু আপুনি সাত বজাতে খাব লাগিব গতিকে আপুনি গোটেই সময় তিনি ঘণ্টা আগতে খাদ্য খাই ৰেডি হ'ব লাগিব কাৰণ যদি আপুনি তিনি ঘণ্টাত খায় তেনেহ'লে আপোনালোকৰ ডাইজেশ্যন ভাল হ'ব আৰু লগতে আপোনালোকৰ এচিডিটিৰ সমস্যাবিলাক কমি যাব আৰু এই খাদ্যবিলাক আপোনাৰ গাত লাগিব ৰাতিৰ আহাৰত আপুনি তিনিখন ৰুটি খাব লাগিব আৰু যিয়ে ভাত খায় তেওঁ দুপৰীয়া যিমানখিনি ভাত খাইছে তাৰে আধা খাব লাগিব ৰাতি আৰু লগতে আপুনি ঘি বা মাখন খাব পাৰে আৰু লগতে এবিধ চালাড লাগিব চালাডত আপুনি বিলাহী গাজৰ তিয়ঁহ মিক্স কৰি দিব আৰু যিসকলে নন ভেজ খোৱা মানুহ তেওঁলোকে ঘি মাখনৰ ঠাইত তেওঁলোকে চিকেন খাব পাৰে বা ফিছ খাব পাৰে কোনো কথা নাই আৰু লগতে এক গিলাচ গৰম গাখীৰ খাব লাগিব আৰু এইখিনি খাই উঠি আপোনালোকে চাৰিটা খেজুৰ খাব লাগিব যদি আপোনালোকে খেজুৰ খাব বেয়া পায় তেনেহ'লে ডাঙৰ এডোখৰ গুড় খাব আপোনালোকে এইখিনি খালে আপোনাৰ হজম ভাল হ'ব আৰু লগতে আপোনাৰ শৰীৰটো ভাল হ'ব পুষ্টি পাব আপোনাৰ শৰীৰটো আৰু ইয়াৰ লগতে আপুনি পলিভিয়ন কেপচুল ডেইলি এটাকৈ বা বেকাডেক্সামিন কেপচুল এইটো খালে আপুনি দিনত দুটাকৈ খাব লাগিব আৰু এইটো খালে আপুনি দিনত এটাকৈ খাব লাগিব যিকোনো এটা খাব ই আপোনাক কিন্তু শকত হোৱাত সহায় কৰিব আপোনাৰ ৱেইট বঢ়াত সহায় কৰিব ভোক বেছিকৈ খেলাব আৰু লগতে শকত হোৱাত সহায় কৰিব এই ঔষধ দুটাৰ যিকোনো এটা খাব এইটো খালে এটা খাব লাগিব সেইটো খালে দুটা খাব লাগিব খুব কম দামী আপোনালোকে যিকোনো ফাৰ্মাচীত আপোনালোকে কিনিবলৈ পাব চ' বন্ধুসকলে এই ঘৰত বনোৱা খাদ্যৰে কেনেকৈ শকত হ'ব পাৰিব খুব সহজ ভাষাত মই আপোনালোকক বুজি পোৱাকৈ এই কথাখিনি ক'লোঁ আপোনালোকে এইখিনি মানিলে মই আপোনালোকক 100% গেৰাণ্টি দিছোঁ আপোনালোকে শকত এক মাহৰ ভিতৰত আপোনালোকৰ বহুখিনি ৰিজাল্ট পাব চ' বন্ধুসকল আজিৰ এই ভিডিঅ'টো আজিৰ এই ইনফৰ্মেশ্যনখিনি আপোনালোকে যিমান পাৰে আপোনালোকৰ বন্ধুবৰ্গৰ হোৱাটছআপ আৰু ফেচবুকত শ্বেয়াৰ কৰিব আৰু লগতে বন্ধুসকল এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত মোৰ ফেচবুক পেজ আৰু ইনষ্টাগ্ৰামৰ লিংক দিয়া আছে আপোনালোকে তাত মোক ফ'ল' কৰিব পাৰে চ' বন্ধুসকল এনেকুৱা ধৰণৰ ভিডিঅ' যদি আপোনালোকে ভৱিষ্যতে চাব বিচাৰে তেনেহ'লে আপোনালোকে মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰিব পাৰে আৰু লগতে বন্ধুসকল এই ভিডিঅ'টোত এটা লাইক দিব আপোনালোকৰ এটা লাইকে মোক নেক্সট এটা ভিডিঅ' বনোৱাত প্ৰেৰণা যোগাইছে বন্ধুসকল আজিলৈ মানে অহাকালি আৰু এটা নতুন টপিক লৈ আপোনালোকৰ ওচৰলৈ আহিম তেতিয়ালৈকে বহুত বহুত ধন্যবাদ।